Akafani Guwahati. War Ansulik Batri Purisu, Porismita Dihinye. Etia Pradhan Batri Keta Hose Guwahatir Khanaparat Hobologia Biki Onusanot, Mukhyamantri Atmanirbhar Akham Abhiyanor Adhinot, Aji Rajyor 25,000-koyo Adhik Uddyogiloi, Arthik Sahajjo Pradan. Akham Chuktir 6 number dafa Rupayan Sandarbhot Alochona Korar Babe, Mukhyamantri Himanta Biswa Sarmar, Kendriya Grihomantri Amit Shahok Sakkhat. Kendriya Poth Poribohon aru Ghaipath Mantri Nitin Gadkari Sakkhat Kori, Jorhat Majuli Hongjogi Nirmanman Dolongor Kam, Punor Arambho Koribole Mukhyamantrir Ahban. Bharatiya Botor Bigyan Bibhagor, Oha 4-5 Dinoloi Uttor Purbancholot Dharakhar Borokhon Hoar, Sambhabona Prokash, Aru Brunei Bandar Seri Begabonot Anusthito Biswa Junior Usu Championshipot, Bharatiya Dolor Duta Hunor Podokke Dhori Muth 7ta Podok Arjon. Eta Hunok Bitong Batori. Mukhyamantri Atmanirbhar Akham Abhiyanor Adhinot Basoni Labh Kora 25,238 Goraki Uddyogiloi Arthik Sahajjo Pradanor Byabostha Kora Hoise. Guwahatir Khanaparar Akham Poku Chikitsa Mahabidyaloy Khelpotharot Aji Hobologiya Eta Bishesh Anusthanot Mukhyamantri Himanta Biswa Sarmai Rajyor Bosa Bosa Keigorakiman Uddyogik Anusthanikbhabe Iyar Prothomto Kisti Pradan Koribo. Anusthanot Rajyor Uddyog Banijjo Aru Rajohua Pratisthan Bibhagor Mantri Bimal Borar Uposthit Thokar Kotha. এই অভিযানৰ যোগেদি ৰাজ্যৰ নিবনুৱা সমস্যা হ্ৰাস কৰাৰ উপৰি উদ্যোগীকৰণৰ পৰিৱেশ সৃষ্টি কৰাৰ প্ৰয়াস কৰা হৈছে বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিছে। এই আঁচনিৰ যোগেদি নৱপ্ৰজন্মক স্বাৱলম্বী হ'ব পৰাকৈ আৰ্থিক অনুদান, প্ৰশিক্ষণ আৰু বিপণনৰ সুবিধা প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। এই অভিযানৰ অধীনত কৃষি আৰু উদ্যান শস্য, পেকেজিং, বৃত্তিমূলক শিক্ষাৰে স্বনিয়োজন, মীন পালন, বাঁহ, ৰবৰ, অগৰু আদি ৰোপণ, কাগজ কলম তথা লেখন সামগ্ৰীৰ ব্যৱসায়, কাঠভিত্তিক উদ্যোগ, পশুধন সেৱা আৰু অন্যান্য খণ্ডৰ যোগ্য বিবেচিত উদ্যোগীলৈ 2 লাখ টকাৰ পৰা 5 লাখ টকা পৰ্যন্ত সাহায্য আগবঢ়োৱা হ'ব। ৰাজ্যৰ প্ৰশাসনক তৃণমূল পৰ্যায়লৈ লৈ যোৱাৰ বাবে জিলা সদৰসমূহক বাদ দি প্ৰতিটো সমষ্টিতে চৰকাৰে একোখনকৈ সমজিলা গঠন কৰাৰ সিদ্ধান্ত লৈছে। ৰাজ্যৰ 39টা বিধানসভা সমষ্টিত অহা 4 আৰু 5 অক্টোবৰত এই সমজিলাসমূহ প্ৰতিষ্ঠা কৰা হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছে। বাকী সমষ্টিসমূহতো দ্বিতীয় পৰ্যায়ত সমজিলা গঠন কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিছে। এই সন্দৰ্ভত তেওঁ কয় যে সমজিলাসমূহৰ জৰিয়তে বহু প্ৰশাসনীয় কাম কাজ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ নোযোৱাকৈ সমাধান কৰা সম্ভৱ হ'ব। উল্লেখযোগ্য যে দেশৰ ভিতৰতে অসমত প্ৰথমবাৰৰ বাবে এই ধৰণৰ জনমুখী চিন্তা ৰূপায়ণ কৰা হৈছে। আনহাতে ৰাজ্যখনৰ প্ৰায় 2 লাখ ছাত্ৰীয়ে নিযুত মইনা আঁচনিৰ সুবিধা লাভ কৰিব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ ছাত্ৰীসকলক উচ্চ শিক্ষাৰ পোহৰেৰে জিলিকাই তোলাৰ উদ্দেশ্যে গ্ৰহণ কৰা এনে প্ৰচেষ্টা অব্যাহত থাকিব বুলি উল্লেখ কৰি এইদৰে কয়। পডকাষ্টতে কৈছিলো যে 6 তাৰিখে আমি নিযুত মইনাৰ আঁচনিও আৰম্ভ কৰিম। অৰ্থাৎ 6 তাৰিখে অসমৰ প্ৰায় 2 লাখ ছাত্ৰীয়ে প্ৰথম বৰ্ষত নাম লিখোৱা বা প্ৰথম বৰ্ষত নাম অন্তৰ্ভুক্ত কৰা প্ৰায় 2 লাখ ছাত্ৰীয়ে নিযুত মইনা আঁচনিৰ সুবিধা লাভ কৰিব। অৰ্থাৎ এইকেইটা দিন আপোনালোকে আমাৰ ব্যস্ততাও চাওক। 30 তাৰিখে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম, 4 আৰু 5 তাৰিখে সমজিলা, 6 তাৰিখে নিযুত মইনা। অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ সন্দৰ্ভত অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা সমিতিৰ পৰামৰ্শাৱলী ৰূপায়ণ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰাৰ বাবে কালি নতুন দিল্লীত উপস্থিত হয়। ইয়াৰ পূৰ্বে এই পৰামৰ্শাৱলী সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধি দলৰ সৈতে ৰাজ্যতে আলোচনাত মিলিত হৈছিল। উল্লেখযোগ্য যে এই প্ৰতিবেদনৰ মুঠ 67টা পৰামৰ্শৰ ভিতৰত 52টা পৰামৰ্শ ৰূপায়ণ কৰাটো ৰাজ্য চৰকাৰৰ ক্ষমতাৰ আওতাত পৰা হেতুকে অহা বছৰৰ এপ্ৰিলৰ ভিতৰত এই পৰামৰ্শসমূহ ৰূপায়ণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ইতিপূৰ্বে প্ৰকাশ কৰিছে। বাকী থকা 15টা পৰামৰ্শ সম্পূৰ্ণৰূপে কেন্দ্ৰীয় চৰকাৰৰ অধীনত থকা হেতুকে এই সন্দৰ্ভত গৃহমন্ত্ৰীগৰাকীৰ সৈতে মুখ্যমন্ত্ৰীয়ে আলোচনা কৰিব বুলি সামাজিক মাধ্যমত প্ৰকাশ কৰিছে। আনহাতে মুখ্যমন্ত্ৰীয়ে কালি কেন্দ্ৰীয় পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ কৰি যোৰহাট মাজুলী সংযোগী নিৰ্মাণ দলঙৰ কাম পুনৰ আৰম্ভ কৰাৰ বাবে অনুৰোধ জনায়। তেওঁ দলংখনৰ কাম যথাসম্ভৱ সোনকালে আৰম্ভ কৰাৰ বাবে আহ্বান জনায়। সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰীয়ে মাজুলীবাসী ৰাইজক এই দলংখন সোনকালে সম্পূৰ্ণ হ'ব বুলি আশ্বাস দিয়ে। উল্লেখযোগ্য যে দলংখনৰ কাম কিছুদিন ধৰি বন্ধ হৈ থকাৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অলপতে উদ্বেগ প্ৰকাশ কৰাৰ উপৰি শ্ৰী গাডকাৰীলৈ পত্ৰযোগে দলঙৰ কাম পুনৰ আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছিল।
প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে অনাগত উৎসবর বতৰত জনসাধাৰণক স্থানীয়ভাৱে তৈয়াৰী সামগ্ৰী ক্ৰয় কৰিবলৈ আহ্বান জনাইছে। আকাশবাণীৰ মন কী বাত অনুষ্ঠানত কালি প্ৰধানমন্ত্ৰীয়ে এই আহ্বান জনায়। চাকৰি তথা কৰ্মসংস্থাপনৰ পৰিৱৰ্তিত পৰিস্থিতিৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰি তেওঁ কয় যে নতুনকৈ উন্মোচিত সেৱা আৰু উৎপাদন খণ্ডসমূহৰ প্ৰয়োজন অনুসৰিও চাকৰিৰ প্ৰকাৰ সলনি হৈছে। ভাৰতত উদ্ভাৱিত সামগ্ৰী তথা ধাৰণাৰ আধাৰত সৃজনীশীলতা বিকাশৰ লক্ষ্যৰে তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে 25টা প্ৰত্যাহ্বানমূলক কাম আৰম্ভ কৰিছে বুলি তেওঁ মন্তব্য কৰে। শ্ৰীমোদীয়ে সৃষ্টিশীল লোকসকলক ইয়াত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনায়। আনহাতে স্বচ্ছ ভাৰত অভিযানৰ সাফল্যত আলোকপাত কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে 2 অক্টোবৰত এই অভিযানৰ 10 বছৰ সম্পূৰ্ণ হ'ব। তেওঁ কয় যে বৰ্তমান দেশবাসী আৱৰ্জনা হ্ৰাস, পুনৰ ব্যৱহাৰ আৰু নৱীকৰণৰ বিষয়ে নিজে সচেতন হোৱাৰ লগতে বিশ্বতো এই সন্দৰ্ভত সজাগতা সৃষ্টি কৰিছে। এই অভিযানৰ ধাৰাবাহিকতা ৰক্ষা কৰি স্বচ্ছ ভাৰত মিছনক এটা গণ আন্দোলনলৈ ৰূপান্তৰ কৰিবলৈ প্ৰধানমন্ত্ৰীয়ে দেশবাসীক আহ্বান জনায়। শ্ৰীমোদীয়ে মন কী বাতৰ 10 বছৰ পূৰ্তিৰ প্ৰাক্ষণত আকাশবাণী, দূৰদৰ্শন আৰু প্ৰচাৰ ভাৰতীৰ সৈতে জড়িত সকলোৰে প্ৰশংসা কৰি কয় যে তেওঁলোকৰ অক্লান্ত পৰিশ্ৰমৰ বাবে মন কী বাতে দেশৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ শ্ৰোতাক সামৰি ল'বলৈ সমৰ্থ হৈছে। সমাগত উৎসৱসমূহৰ বাবে তেওঁ দেশবাসীক শুভেচ্ছা জনায়। দেশজুৰি চলি থকা স্বচ্ছতাহী সেৱা কাৰ্যসূচীৰ লগত সংগতি ৰাখি আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে আজি নলবাৰীৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ ছাত্ৰীসকলৰ মাজত এখন কুইজ প্ৰতিযোগিতাৰ আয়োজন কৰিছে। পৰিচ্ছন্নতাৰ বিষয়ত ছাত্ৰীসকলক সজাগ সচেতন কৰি তোলাৰ লগতে নৱপ্ৰজন্মৰ মাজত আকাশবাণীৰ জনপ্ৰিয়তাক বৃদ্ধি কৰাৰ উদ্দেশ্যে এই প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। অনুষ্ঠানত আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ বিষয়ববীয়াসকল উপস্থিত থাকিব। এতিয়া খন্তেক বিৰতি। দীপালী ধেমালী বুকা পানী গছকি গাঁৱে গাঁৱে খেলৰে মহাৰ উজনি নামনি বৰা ব্ৰহ্মপুত্ৰ বাহাৰ ভৈ আমাক উৱাই যায় ৰাজ্য চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত অহা 13 নৱেম্বৰত দ্বিতীয় পৰ্যায়ৰ খেল মহাৰণ আৰম্ভ হ'ব। বিগত বৰ্ষৰ বিশেষ সাফল্যৰ পাছত এই বছৰো তৃণমূল পৰ্যায়ৰ প্ৰতিযোগীৰ অংশগ্ৰহণ, ন ন প্ৰতিযোগী সৃষ্টি তথা ক্ৰীড়াৰ ক্ষেত্ৰত ৰাজ্যক আগবঢ়াই নিয়াৰ লক্ষ্যৰে এই প্ৰতিযোগিতাখনৰ আয়োজন কৰা হৈছে। এথলেটিক্ছ, ফুটবল, কাবাডী, ভলীবল, দবা খেল, সাঁতোৰ, চাইকেল চলোৱা আদিকে ধৰি কেইবাটাও শাখাত প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। এইবাৰৰ খেল মহাৰণত কেইবাবিধো নতুন খেল অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ বাবে আজিৰ পৰা পঞ্জীয়ন আৰম্ভ হ'ব। অংশগ্ৰহণকাৰীসকলে খেল মহাৰণ এপ অথবা www.dsyw.assam.com/খেল ৱেবছাইটত গৈ পঞ্জীয়ন কৰিব পাৰিব। কেন্দ্ৰত নৰেন্দ্ৰ মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ 100 দিন সম্পূৰ্ণ হৈছে। এই সময়ছোৱাত চৰকাৰে আন্তঃগাঁথনি, সমাজ কল্যাণ, কৃষক, মধ্যবিত্ত শ্ৰেণী, মহিলা আৰু যুৱ প্ৰজন্মৰ হকে প্ৰায় 15 লাখ কোটি টকা ব্যয় সাপেক্ষ বিভিন্ন আঁচনি গ্ৰহণ কৰিছে। চৰকাৰে বিশেষভাৱে মহিলাৰ দ্বাৰা পৰিচালিত বিকাশৰ বাবে শক্তিশালী পৰিকাঠামো গঠনৰ দিশত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। ইয়াৰ বাবে দেশৰ গ্ৰামাঞ্চল আৰু আৰ্থিকভাৱে পিছপৰা অঞ্চলৰ মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত কেইবাটাও উদ্যম মুকলি কৰা হৈছে। দেশক 2047 চনৰ ভিতৰত বিকশিত ৰাষ্ট্ৰৰূপে গঢ়ি তোলাৰ লক্ষ্যক বাস্তৱায়িত কৰিবলৈ নৰেন্দ্ৰ মোদী চৰকাৰে কেইবাটাও মহিলাকেন্দ্ৰিক পদক্ষেপ গ্ৰহণ কৰিছে। দীনদয়াল অন্ত্যোদয় আঁচনি, ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত 90 লাখৰ অধিক আত্মসহায়ক গোটৰ জৰিয়তে প্ৰায় 10 কোটি মহিলাক অন্তৰ্ভুক্ত কৰা হৈছে।
ভাৰতীয় বতৰ বিজ্ঞান বিভাগে অহা 4-5 দিনলৈ দেশৰ উত্তৰ পূব অংশত ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰা অনুসৰি তামিলনাডু আৰু কেৰালাত আজি প্ৰবল বৰষুণ হোৱাৰ লগতে অসম, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা আৰু অৰুণাচল প্ৰদেশত এই সপ্তাহত প্ৰচুৰ বৰষুণ হোৱাৰ আগলি বতৰা দিছে। তিনিচুকীয়া জিলাত নতুনকৈ 81,000 হিতাধিকাৰীক ৰেচন কাৰ্ড প্ৰদানৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। তিনিচুকীয়া বিধানসভা সমষ্টিত 13,000, মাকুম সমষ্টিত 11,000, ডিগবৈত 11,500, ডুমডুমাত 11,500, মাৰ্ঘেৰিটাত 13,000 আৰু শদিয়া সমষ্টিত 15,000 নতুন হিতাধিকাৰী বাছনি কৰা হ'ব। তদুপৰি জিলাভিত্তিতো অতিৰিক্ত 6,000 হিতাধিকাৰী বাছনি কৰা হ'ব। অহা 15 অক্টোবৰৰ ভিতৰত ইয়াৰ বাবে আবেদন পত্ৰ দাখিল কৰিব পাৰিব। আবেদনসমূহ পৰীক্ষাৰ অন্তত 18 অক্টোবৰত খচৰা তালিকা প্ৰকাশ কৰা হ'ব। আনহাতে 20-24 অক্টোবৰলৈ দাবী আৰু আপত্তিৰ শুনানি গ্ৰহণ কৰা হ'ব। 28 অক্টোবৰত চূড়ান্ত তালিকা প্ৰকাশ কৰাৰ লগতে 15 নৱেম্বৰৰ ভিতৰত নতুন হিতাধিকাৰীসকলৰ নাম অন্তৰ্ভুক্তকৰণ সম্পূৰ্ণ কৰি ৰেচন কাৰ্ড বিতৰণ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। উল্লেখযোগ্য যে যিসমূহ পৰিয়ালৰ বছৰি আয় 4 লাখতকৈ কম আৰু কোনো চৰকাৰী ঠিকাভিত্তিক বা নিয়মীয়া চাকৰিয়াল নহয় অথবা পঞ্চায়ত আৰু পৌৰসভাৰ সদস্য নহয় তেওঁলোকে ৰেচন কাৰ্ডৰ বাবে যাৱতীয় নথিসহ আবেদন কৰিব পাৰিব। ৰাজ্যৰ বিশিষ্ট সাহিত্যিক কৰবি ডেকা হাজৰিকালৈ ডঃ মঈদুল ইছলাম বৰা সাহিত্য বঁটা আজি আগবঢ়োৱা হ'ব। অৰুণোদয় সাহিত্য সভা আৰু ডঃ মঈদুল ইছলাম বৰা স্মৃতি ৰক্ষা সমিতিৰ যুটীয়া উদ্যোগত শিৱসাগৰ প্ৰেছ ক্লাব আৰু ৰংপুৰ জ্যোতি ক্লাবৰ সহযোগত শিৱসাগৰত আয়োজিত এটা অনুষ্ঠানত আজি এই বঁটা আগবঢ়োৱা হ'ব। বৰ অসমৰ প্ৰথমজন ডক্টৰে তথা অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডঃ বৰাৰ স্মৃতিত আগবঢ়োৱা এই বঁটা প্ৰদান অনুষ্ঠানত ৰাজ্যৰ সাহিত্য সংস্কৃতি জগতৰ কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকিব বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। খেলৰ বাতৰি। ব্ৰুনেইৰ বন্দৰ চেৰী বেগাৱানত অনুষ্ঠিত বিশ্ব জুনিয়ৰ উচু চেম্পিয়নশ্বিপত ভাৰতীয় দলটোৱে 2 সোণৰ পদককে ধৰি মুঠ 7টা পদক অৰ্জন কৰিছে। এই প্ৰতিযোগিতাত ভাৰতে 2টা সোণ, 1টা ৰূপ আৰু 4টা ব্ৰঞ্জৰ পদক অৰ্জন কৰে। ভাৰতৰ আৰিয়ানে লৰাৰ গ্ৰুপ জুনিয়ৰৰ 48 কিলোগ্ৰাম ওজন শাখাত চীনৰ গং হুৱানৰ্ণক পৰাজিত কৰি 7টা পদক অৰ্জন কৰে। লৰাৰ 48 কিলোগ্ৰাম ওজন শাখাত ভাৰতৰ সূৰ্যই ইৰাণৰ প্ৰতিদ্বন্দ্বী অলিৰেজা জমানিক হৰুৱাই 2টা সোণৰ পদক অৰ্জন কৰে। আনহাতে নাং মিংবি বৰফুকনে ৰূপৰ পদক অৰ্জন কৰে। ইপিনে 56 কিলোগ্ৰাম ওজন শাখাত টানিছ নাগৰ, 60 কিলোগ্ৰাম ওজন শাখাত দিব্যাংশী আৰু 42 কিলোগ্ৰাম ওজন শাখাত যুৱৰাজে ব্ৰঞ্জৰ পদক অৰ্জন কৰে। প্ৰতিযোগিতাত ভাৰতৰ 24গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে দুবৰী কাশ্যপে। অসমৰ নিবনুৱা সমস্যা হ্ৰাস কৰাৰ উপৰি ঔদ্যোগিকৰণৰ বাতাবৰণ সৃষ্টি কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী স্বনিৰ্ভৰ অভিযান আৰম্ভ কৰিছে। এই আঁচনিখনৰ অধীনত ৰাজ্যখনৰ 25,000 যুৱ উদ্যমীক 75,000 টকাকৈ প্ৰদান কৰিব। এই বাতৰিটো গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়বোৰ বাতৰি কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে। 2 অক্টোবৰ অৰ্থাৎ গান্ধী জয়ন্তীৰ দিনা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0। পূৰ্বে আবেদন অগ্ৰাহ্য হোৱা 10 লাখ লোকেও আবেদন কৰিব পাৰিব। এই বাতৰিটো আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দুৰ্গা পূজাৰ সমিতিসমূহলৈ চৰকাৰৰ বিত্তীয় সাহায্য। এই বাতৰিটো অসমীয়া খবৰ কাকতে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত স্থান দিছে। বাংলাদেশৰ পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিক লৈ উদ্বিগ্ন ভাৰতে দেশখনৰ নাগৰিকক স্বাভাৱিক অৱস্থাত ভিছা অনুমোদন নজনোৱাৰ সিদ্ধান্তৰ বাতৰিটো দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। নিম্ন আয়ৰ লোক আৰু দুখীয়াক সকাহ দিয়া বুলি কেন্দ্ৰীয় চৰকাৰে দাবী কৰি আহিছে যদিও এম জি এনৰেগাৰ শ্ৰমিকক বছৰত 100 দিন কাম দিয়াৰ ব্যৰ্থ চৰকাৰ ব্যৰ্থ হোৱা বাতৰিটো দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। স্বচ্ছ নিযুক্তিৰ প্ৰক্ৰিয়াত ৰাজ্য চৰকাৰৰ সফলতাৰ আন এটা খোজ, কঠোৰ এছ অ পিৰ মাজেৰে সুকলমে সম্পন্ন দ্বিতীয়টো এডিআৰই শিৰোনামেৰে বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অফ দ্য টোটেল বাজেটেড এমাউণ্ট ফৰ দ্য মিনিষ্ট্ৰী অফ ডেভেলপমেণ্ট অফ দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন ফৰ দ্য ফাইনেন্সিয়েল ইয়াৰ 2023-24 অনলি 33% কুড বি ইউটিলাইজড। এই বাতৰিটো দ্য চেণ্টিনেল বাতৰি কাকতখনে প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। ধন্যবাদ দুবৰী। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। গুৱাহাটীৰ খানাপাৰাত হ'বলগীয়া বিশেষ অনুষ্ঠানত মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ অধীনত আজি ৰাজ্যৰ 25,000তকৈও অধিক উদ্যোগীলৈ আৰ্থিক সাহায্য প্ৰদান। কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ কৰি যোৰহাট মাজুলী সংযোগী নিৰ্মীয়মান দলঙৰ কাম পুনৰ আৰম্ভ কৰিবলৈ মুখ্যমন্ত্ৰীৰ আহ্বান।
ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ অহা 4-5 দিনলৈ উত্তৰ পূৰ্বাঞ্চলত ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকাশ। পৰাঞ্চলিক বাতৰি ইমানেই, নমস্কাৰ।